নিশা শুই থকা অৱস্থাতে জ্বলি ছাই হল এজন যুৱক। বিছনাৰ সৈতে জ্বলি ছাই হল যুৱকজন। যুৱকজনৰ নাম বিশ্বজিৎ বৰ্মা। গুৱাহাটীৰ ডাউন টাউনৰ দ্বাৰকা নগৰৰ 12 নং ঘৰটোত সংঘটিত হৈছে এই ভয়ংকৰ ঘটনা। তামিলনাডুৰ পৰা টেক্সটাইলত বিটেক শিক্ষা লাভ কৰিছিল উচ্চ শিক্ষিত যুৱকজনে। প্ৰায় 6 মাহ পূৰ্বে গুৱাহাটীলৈ আহিছিল যুৱকজন। গাৰ প্ৰায় 80% জ্বলি গৈছে যুৱকজনৰ। পুৱা পৰিয়ালৰ লোকে দিছপুৰ আৰক্ষীৰ খবৰ দিয়াত ঘটনাস্থলীত উপস্থিত হয়হি আৰক্ষী। বৰ্তমান উপস্থিত হৈছেহি ফৰেনচিকৰ এটা দল। পৰীক্ষা নিৰীক্ষা চলাই থকা হৈছে যদিও উদ্ধাৰ কৰা নাই মৃতদেহটো। যুৱকজনে অত্যাধিক সুৰাপান কৰা বুলি সন্দেহ কৰিছে আৰক্ষীয়ে। যুৱকজনৰ ৰুমত থকা টেবুলত দেখা পোৱা গৈছে প্ৰায় 15টা সুৰাৰ বটল আৰু চিগাৰেটৰ পেকেট। নিশালৈকে বিশ্বজিতৰ ৰুমত সুৰাৰ পাৰ্টি চলা বুলি সন্দেহ আৰক্ষীৰ। বৰ্তমানো সমগ্ৰ ঘটনা ৰহস্যৰ আৱৰ্তত সোমাই পৰিছে। ইতিমধ্যে দিছপুৰ আৰক্ষী আৰম্ভ কৰিছে তদন্ত। বৰ্তমান মৰণোত্তৰ পৰীক্ষাৰ বাবে GMCHলৈ পঠোৱা হৈছে মৃতদেহটো। ইপিনে বিশ্বজিতে অকলেই সুৰাপান কৰিছিল বুলি পৰিয়ালৰ লোকে জানিবলৈ দিয়ে। চিগাৰেট খাই থাকোঁতে বিচনাত অগ্নিৰ সূত্ৰপাত হোৱা বুলি পৰিয়ালৰ লোকে ধাৰণা কৰিছে। কল্পজ্যোতি শইকীয়া, ৰিপৰ্ট নৰ্থ ইষ্ট নাও।